আৰু এই মুহূৰ্তত লৈ আহিছো এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ মধ্যপ্ৰাচ্যত ক্ৰমাগতভাৱে যুদ্ধৰ দামামা এতিয়া বৃদ্ধি পাইছে আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে মধ্যপ্ৰাচ্যত যুদ্ধৰ দামামা যিমানেই বৃদ্ধি পাইছে সেই সময়ছোৱাতে কিন্তু ইৰাণৰ সৈতে ভাৰতৰ সুসম্পৰ্ক ক্ৰমাগতভাৱে বৃদ্ধি পাইছে ইৰাণৰ বিদেশ মন্ত্ৰীয়ে ভাৰতৰ বিদেশ মন্ত্ৰীৰ সৈতে কথা বতৰা পাতিছে আৰু শেহতীয়া 24টা ঘণ্টাত ভাৰতৰ বৈদেশিক মন্ত্ৰীৰ সৈতে ইৰাণৰ উপ বিদেশ মন্ত্ৰীয়ে তিনিবাৰকৈ সাক্ষাৎ কৰিছে ভাৰতৰ ডিপ্লমেটৰ সৈতে তিনিবাৰকৈ সাক্ষাৎ কৰাৰ পাছত কেনে ধৰণৰ কথা বতৰা পাতিছে সেই সন্দৰ্ভত বিস্তৃত তথ্য নেশ্যন এনিৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত ফুল প্লেট ব্ৰেকিংৰ মাধ্যমেৰে লৈ অহাৰ চেষ্টা কৰিছো কিয়নো ইৰাণৰ আৰু ভাৰতৰ মাজত সুসম্পৰ্ক ক্ৰমাগতভাৱে বৃদ্ধি পাইছে আৰু যুদ্ধৰ মাজতে ইৰাণ আৰু ভাৰতৰ সম্পৰ্ক বৃদ্ধি পোৱাত সম্প্ৰতি সমগ্ৰ বিষয়টোক লৈ বিশ্বৰ অন্যান্য প্ৰান্তৰ ৰাষ্ট্ৰসমূহে আলোচনা কৰিছে বিগত 24টা ঘণ্টাত ভাৰত আৰু ইৰাণৰ ডিপ্লমেটৰ সৈতে ইতিমধ্যে তিনিবাৰকৈ সাক্ষাৎ হোৱাৰ বাতৰি আহি পৰিছে ভাৰতৰ বিদেশ মন্ত্ৰী ডক্টৰ এছ জয়শংকৰৰ সৈতে সাক্ষাৎ কৰিছে ইৰাণৰ উপ বিদেশ মন্ত্ৰীগৰাকীয়ে শুকুৰবাৰে এছ জয়শংকৰক সাক্ষাৎ কৰিছে ইৰাণৰ উপ বিদেশ মন্ত্ৰী খাটিব জেদ নামৰ যিগৰাকী উপ বিদেশ মন্ত্ৰী আছে তেওঁ দিল্লীলৈ আহিছে দিল্লীত আহি দুয়োগৰাকীয়ে বৈঠক অনুষ্ঠিত কৰিছে আৰু এই বৈঠকত দুয়ো কথা বতৰা পাতিছে আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে দুয়োগৰাকীয়ে কি আলোচনা কৰিছে সেই তথ্য এই পৰ্যন্ত প্ৰকাশ হোৱা নাই আৰু ইয়াৰ পূৰ্বে ইৰাণৰ বিদেশ মন্ত্ৰী আব্বাছ আৰাঘাচিৰ সৈতে ফোনত কথা বাৰ্তা পাতিছিল এই বাৰ্তালাপ কৰিছিল ভাৰতৰ বিদেশ মন্ত্ৰী ডক্টৰ এছ জয়শংকৰে আৰু 5 মাৰ্চত ভাৰতৰ বিদেশ সচিব বিক্ৰম মিশ্ৰী ইতিমধ্যে দিল্লীত থকা ইৰাণী দূতাবাসলৈ যাত্ৰা কৰিছিল আৰু বৰ্তমান দিল্লীতে ইৰাণৰ উপ বিদেশ মন্ত্ৰী খাটিব জেদ আছে বুলি প্ৰাথমিক খবৰ আহি পৰিছে সম্প্ৰতি মধ্যপ্ৰাচ্যত এক প্ৰকাৰ উত্তপ্ত পৰিৱেশৰ সূচনা হৈ থকাৰ মাজতে এতিয়া দেখিবলৈ পোৱা গৈছে ভাৰতৰ সৈতে কিন্তু ইৰাণৰ সম্পৰ্ক ক্ৰমাগতভাৱে সুদৃঢ় হৈ পৰাত এতিয়া সম্প্ৰতি দেখিবলৈ পোৱা গৈছে সমগ্ৰ বিষয়টোক লৈ কিন্তু এক প্ৰকাৰ চৰ্চা আৰম্ভ হৈছে বিশ্বৰ কেইবাখনো ৰাষ্ট্ৰত কিয়নো যদিহে ভাৰতে কোনো সিদ্ধান্ত গ্ৰহণ কৰে তেনেহ'লে পৰৱৰ্তী সময়ত এই প্ৰেক্ষাপট কি হ'ব সেয়া হৈ পৰিব লক্ষণীয় যুদ্ধৰ মাজতেই ইৰাণ আৰু ভাৰতবৰ্ষৰ সম্পৰ্ক ক্ৰমাগতভাৱে এতিয়া বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে বিগত 24টা ঘণ্টাত ভাৰত আৰু ইৰাণৰ ডিপ্লমেটৰ সৈতে তিনিবাৰকৈ সাক্ষাৎ এই সাক্ষাতে অন্যান্য ৰাষ্ট্ৰসমূহক কিন্তু চিন্তাত পেলাইছে আৰু সমান্তৰালকৈ ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শংকৰৰ সৈতে ইতিমধ্যে ইৰাণৰ উপ বিদেশ মন্ত্ৰী খাটিব জেদে সাক্ষাৎ কৰিছে দীঘলীয়া কথা বতৰা হৈছে আৰু এই বৈঠকত কেনেধৰণৰ কথা বতৰা আলোচনা হৈছে তাক লৈ এতিয়া চলিছে জল্পনা কল্পনা ভাৰতে কোনো ৰণনীতি প্ৰস্তুত কৰিব নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে কিয়নো শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে মধ্যপ্ৰাচ্যত যুদ্ধৰ বিভীষিকা অব্যাহত আছে বাৰুদৰ ধোঁৱাৰে ইতিমধ্যে মধ্যপ্ৰাচ্য আগুৰি আছে আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে যে আমেৰিকাই যিসমূহ ৰাষ্ট্ৰক এতিয়া ইৰাণৰ ওপৰত আক্ৰমণ কৰিবলৈ সহযোগিতা আগবঢ়াইছিল অথবা সুবিধা কৰি দিছিল তেওঁলোকৰ ওপৰতো ইৰাণে এতিয়া প্ৰতিশোধৰ দাবানলত দগ্ধ হৈ আছে আৰু সম্প্ৰতি দেখিবলৈ পোৱা গৈছে কেৱল আমেৰিকাই নহয় সৌদি আৰবৰ ওপৰত আক্ৰমণ কৰাৰ বাবে পাকিস্তানেও এবাৰ মৌখিকভাৱে ইৰাণক যি দিছিল ভাবুকি সেই ভাবুকিৰ পাছত সম্প্ৰতি দেখিবলৈ পোৱা গৈছে পাকিস্তানকো এতিয়া ইৰাণে এক প্ৰকাৰ বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি প্ৰদান কৰাৰ বাতৰি এই মুহূৰ্তত আহি পৰিছে আৰু ইৰাণৰ শেহতীয়া এই যুদ্ধংদেহী ৰূপ দেখি হতচকিত হৈ পৰিছে শক্তিশালী আমেৰিকাও ইৰাণৰ 40 লাখ টকীয়া মিছাইল ধ্বংস কৰিবলৈ আমেৰিকাই এতিয়া হাজাৰ হাজাৰ কোটি টকা খৰচ কৰিবলগীয়া হৈছে হাজাৰ বিলিয়ন ডলাৰ খৰচ কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে প্ৰতিদিনে আমেৰিকাই যুদ্ধৰ নামত এতিয়া ধনৰ ভঁৰাল খালী কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে ইৰাণৰ ধাৰাবাহিক আক্ৰমণ দেখি এতিয়া মাত নোহোৱাৰ উপক্ৰম হৈছে মাৰ্কিন যুক্তৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ আৰু যিমানেই ইৰাণৰ ড্ৰোন ধ্বংস কৰিছে সিমানেই নিক্ষেপ কৰিছে ড্ৰোন আমেৰিকাৰ আটাইতকৈ শক্তিশালী এয়াৰ ডিফেন্স ছিষ্টেমো এতিয়া এক প্ৰকাৰ বিফল কৰিবলৈ যেন আগবাঢ়িছে ইৰাণী ড্ৰোন তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে মধ্যপ্ৰাচ্যত যুদ্ধৰ দামামা অব্যাহত আছে